ৰাতিপুৱাতে সৰু বাইক ফোন কৰিলোঁ যে ভাত কিহে খালি তাই ক'লে যে ঢেকীয়াৰ লগত মানে বকুখন বিষাই গ'লগৈ সেই হেতুকে ভাবিলোঁ বাৰীত যিহেতু আমাৰ শাক পাচলি লাগিয়ে আছে আৰু বেঙেনাও বহুত লাগি আছে মই যিহেতু খোৱা নাই একেদিন বেমাৰৰ কাৰণে বাইহঁতৰ কাৰণে চিঙি লওঁ এজনী বাই ঘৰলৈ গ'লে ইজনীয়ে ভাবে আমাৰ ঘৰলৈ নাহেৰে সেইকাৰণে দুয়োজনী বাই ভনী ঘৰলৈ আজি যাম এইফালে বেঙেনাখিনিও ভালদৰে চিঙি ল'লোঁ যিমান লাগি আছে গোটেইখিনিয়ে ছিঙি ল'লোঁ আৰু এয়া কলকৈ আশীমান ভৰাই লৈছোঁ আমাৰ দেউতাই আকৌ কল খাই খুবেই বেছি ভাল পায় লগতে বাই ল'ৰা ছোৱালীকেইটাও বহুত ভাল পায় আমি যিহেতু কল আমাৰ ঘৰত কম খোৱা হয় সেইকাৰণে সিহঁতলৈ ল'লোঁ আৰু সেইদিনাখন এযোৰ মানে দুটা খৰাক পাঁচশ টকা দি কিনিছিলোঁ এই খৰাকেইটা সঁচাকৈ খুব ভাল লাগে কিয়নো আজিয়ে প্ৰথম ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া লাই মূলা দি নাহিব লগতে কিবা কিবি সকাম নিকাম কৰিও এই খৰাকেইটাৰ বহুত বেছি গাঁৱত থকা মানুহৰ প্ৰয়োজন হয় আৰু এইফালে মানুহজনে এটা ধুনীয়া মুখ পানী কোমোৰা ছিঙি দিছে বাইৰ কাৰণে সৰু বাই কৈছিলে কেইবাদিনৰ আগতে যে দেৱ গৰম বহুত হৈছে পানী কোমোৰ এটা আনি দিবি কিন্তু মই যাব পৰা নাছিলোঁ আৰু দুদিনমানৰ পাছতে যিহেতু মোৰ ধান কাটিব লাগিব গোটেই মোৰ ধান পকি আছে ধুমুহাই মোক এজাক এজাক ধুমুহাই যিহেতু মোক বহুত ডাঙৰ উপহাৰ দি গ'ল দহ দিন কাটিব লগা ঠাইত মই এতিয়া এমাহমানেই কাটিব লাগিব যদি হাজিৰা দিয়া মানুহো নেপাওঁ আৰু এইফালে মানুহজনে অলপ দিনৰ আগতে কল এথোক কাটি আনি থৈছিলে কলথোক দেউতাই আহিব লৈ যাব লৈ যাব কয় অপেক্ষা কৰিলোঁ কৰিলোঁ কিন্তু দেউতা আহি নাপালে সেই হেতুকে আজি যিহেতু বাইহঁতৰ ঘৰলৈ যাব যামে মা আৰু বাবা বাহঁতৰ কাৰণেও ভাবিলোঁ এ আশী দুআআষীকৈ কাটি লওঁ কলথোক কিন্তু চেনীকল কিমান ডাঙৰ ডাঙৰ হৈছে চাওকচোন আগতে আমাৰ ঘৰত আৰু ডাঙৰ ডাঙৰ কল হৈছিলে কিন্তু এতিয়া বহুত ডাঙৰ ডাঙৰ হৈ গ'ল বাৰীখন বেছিকৈ চেচুক হৈ যোৱাৰ কাৰণে আমাৰ কেইবাজোপাও ডাঙৰ ডাঙৰ চেনী কল কাটি দিয়া হ'ল মানে ভীমকলৰ নিচিনা গা গছবোৰ হৈছিলে আৰু কলকেইটাও সৰু সৰু নহয় চাওক কলকেইটাও বিৰাট ডাঙৰ ডাঙৰ আমি এথুক কল বিক্ৰী কৰিলে খুব বেছি পঞ্চাছ টকা পাওঁ আৰু এআশী কল যদি আমি কিনি আনিবলৈ যাওঁ তেতিয়াও সেই পঞ্চাছ টকাই লয় দোকানীৰ আচলতে বহুত বেছি প্ৰফিট হয় আৰু এইফালে কল ভৰাই ল'লোঁ বেঙেনা ভৰাই ল'লোঁ বাই কাৰণে কোমোৰা ভৰাই ল'লোঁ আৰু এই আখি কল বোলে মানুহজনে ঘৰতহে খাবলৈ থয় কিয়নো দুটামান ছাগলীজনী আহি পটককৈ খাই দিছিলে সেই হেতুকে আকৌ বেয়া কলটো আখিটো নিবৰ কাৰণে যিহেতু বেয়া লাগিব সেইকাৰণে সেইখিনি ঘৰতে থলোঁ আৰু এতিয়া হাত ধুই আহিয়ে মই অলপ দিনৰ আগতে এই কাপোৰযোৰ নগাঁৱত আমাৰ মনোবাই মোলৈ দি আহিছিলে কিন্তু চিলোৱা নাছিলে লাহেকৈ চিলাম বুলি আৰু যোনবাই যিহেতু এইকেইদিন কাপোৰ চিলাব পৰা নাই তাই ঘৰ দুৱাৰ বনাই আছে লগতে অন্যান্য যিহেতু কাম সেই কাম কাৰণে ভাবিলোঁ সদায়কে দি দিওঁ ক'ৰবাই চিলাই দিব আৰু এই দুযোৰ কাপোৰ সেইদিনাখন মই আমাৰ ঘৰলৈ নিজে লখিমপুৰৰ বেপাৰী এজন আহিছিলে আৰু তেওঁৰ পৰা লৈছিলোঁ ইমান দূৰ যিহেতু আহিছিলে সেইকাৰণে কাপোৰ দুযোৰ লৈ থ'লোঁ দুৰ্গা পূজাৰ সময়ত পূজা চাব যাব নাপালেও কিন্তু কাপোৰযোৰতো লাগে ক'ৰবাত কেতিয়াবা পিন্ধি যাবলৈ সেইকাৰণে চিলাই ল'বলৈ ওলালোঁ আৰু এইফালে এতিয়া আমি দুয়ো ওলাই মেলি ৰেডি আনহাতে আমাৰ পদূলিখন কেনেকুৱা লাগিছে জনাব কাৰণ বহুত হেঁপাহত পদূলিখনত মাটি উঠাম মাটি উঠাম কৈ আছিলোঁ পইচা পাতিৰ অসুবিধাত মাতি উঠাব নাপালোঁ সেইদিনাখন কিন্তু মাটি পাই যোৱাৰ কাৰণে উঠুৱাই ল'লোঁ আৰু তেনেহ'লে আজি ইমানেই আমি দুয়ো এতিয়া